Alright. Oot. Iman day lage koi thako. My acting hai to ye ho. Oh, moi bhabiso to tuponi mari aso. Toi acting kori aso ha. वेलकम बैक टू माय चैनल गीतूज ब्लॉग एटी नतुन ब्लॉग ले সকলোকে স্বাগতম জানাইছো। তো আজি হৈছে শুক্ৰবাৰ, শুক্ৰবাৰে হয় মানে লকডাউনৰ পৰা ন বাৰ তাৰপিছত তাৰিখ হেবলা একো মনতে নথকা হৈছে। তো আজি হৈছে শুক্ৰবাৰ আৰু ভাবিছিলো ৰাতিপুৱা ব্লগটো স্টাৰ্ট কৰিম বুলি, কিন্তু ইমানে এলেহুৱা মই এলাহতে কৰিব নোৱাৰিলে। এতিয়া বাজিছে কেটা 2টা বাজিব লৈছে আৰু এতিয়া মই ব্লগটো স্টাৰ্ট কৰিছো। অলপমান আগতে ভাত পানী খাই উঠিলো, এবাৰে খাইছো ৰাতিপুৱাৰ ভাত খাইছো 1:30 বজাত, মানে এবারে ভাত খাও মই দিনত। তো এতিয়া ভাবিছো এটা DIY বনাও বুলি, যেহেতু আপোনালোকক কৈছিলো মই যে ডেইলি এটা DIY দেখুৱাই যাম বুলি। তো হেহে আজি পোনপ্ৰথমে আপোনালোকক ব্লগটোৰ আৰম্ভণিতে DIY টোহে দেখুৱাবলৈ ওলাইছো। তো সম্পূৰ্ণ ভিডিঅটো চাই থাকিব তেন্তে, আৰু লাষ্টত কমেন্ট এটা দি জনাবলৈ নাপাহৰিব যে আপোনালোকৰ গোটেই ব্লগটো চাই কেনে লাগে। তো বলক তেন্তে আজিৰ ভিডিঅটো আমি ষ্টাৰ্ট কৰোঁ। অলপ পিছত দেখুৱাম বুলি ভাবিছিলো, কিন্তু মোৰ মানে ইমানেই বেছি এক্সাইটেড। তো এতিয়াই মই দেখুৱাই দিও বস্তু এটা। কথাটো হৈছে মই কেইদিনমান আগতে মই পেন কাৰ্ড এপ্লাই কৰিছিলো আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰিছিলো যে পেন কাৰ্ডখন এপ্লাই কৰিছো। তো আপোনালোকৰ পেন কাৰ্ড কেতিয়া আহিছিল, মানে কিমান দিনৰ পিছত আহিছিল আপোনালোকে জনাব বুলি। তো বহুতে কৈছিলে 20 দিন লাগিছিল, 40 দিন লাগিছিল, এমাহো লাগিছিল। তো মই কওঁ মোৰ পেন কাৰ্ড আহি গ'ল ফাইনেলি। আৰু মোৰ পেন কাৰ্ডখন কমছে কম 20-25 দিন ইমানে লাগিল সাগে, আৰু পোষ্ট অফিচৰ যোগেদি আহিছে। আৰু আপোনালোকে যদি এপ্লাই কৰে তেনেহলে ইমান দিনে লাগিব সাগে, মেবি 10 দিন 15 দিন 20 দিন। আৰু যিকি নহওক ফাইনেলি পেন কাৰ্ডখন যে আহিলে এক খোজ অলপমান মানে ডাঙৰ হোৱা যেন লাগিছে। এতিয়া জাস্ট মোৰ ভোটাৰ আইডিখন আহিবলৈ আছে, ড্ৰাইভিং লাইসেন্স আহিবলৈ আছে। তো তাকে শেয়াৰ কৰিলো আপোনালোকৰ লগত। ফাইনেলি মোৰ পেন কাৰ্ডখন যে আহি পালে। এতিয়া বলক বেছি দেৰি নকৰো, মই DIY টো আপোনালোকক দেখাই লম। বলক তেন্তে। সো গাইস, DIY টো বনাবলে মই এখন লৈছো পুৰণা বহিৰ বাকলাখন, মানে যোনখন ওপৰৰ বাকলা হয়। আৰু আপোনালোকে যিকোনো লব পাৰে, কিন্তু অলপমান ডাঠ পেপাৰ ললে বেছি ভাল হ'ব। তাৰ পিছত লৈছো মই কেটামান উল, এডাল স্কেল, এখন কেচি আৰু লগতে লৈছো এটা আঠা। বাস ইমানে বস্তু লাগিব। এতিয়া আমি কাগজখন এটা ফটো ফ্ৰেমৰ জুখত কাটি লম, মানে এখন DIY ফটো ফ্ৰেম বনাই আছো। আপোনালোকে গম পাইছে সাগে। মই লৈছো দীঘলকে 22 আৰু পথালিকে লৈছো 16। সো আপোনালোকৰ মানে যিমান ডাঙৰ লব বিচাৰে বা যিমান সৰু লব বিচাৰে এটো আপোনালোকৰ ওপৰত যাব। মই সেই একেটা জুখৰে আৰু এখন কাটি ললো। এতিয়া ইয়াৰে এখন আকো কাটি লব লাগিব, মানে মাজৰ অংশখিনি কাটি লব লাগিব, তেতিয়াহে এখন ফটো ফ্ৰেমৰ মানে আকাৰ লব। সো তাৰ কাৰণে মই মাজত এনেকৈ কাটি লৈছো। ফ্ৰেমটো অলপমান পাতলা হৈ থকাৰ বাবে মই অকনমান ইয়া চেঞ্জ কৰিছো, মানে পিছফালে কাৰ্টুনৰ কাগজ কাটি কেনে ইয়াত মই আঠা লগাই দিছো যাতে ফ্ৰেমটো অলপমান ডাঠ হয়। এতিয়া অলপমান ডাঠ হৈছে। আপোনালোকে যদি বিচাৰে প্ৰথমতে একদম ডাঠ পেপাৰ লবলৈ পাৰে, নহলে কাৰ্টুনো লব পাৰিব। সো এতিয়া আমাক লাগিব কেটামান উল আৰু লগতে লাগিব এটা আঠা। সো পোনপ্ৰথমতে আমি এটা উল লৈ কেনে এনেকে ঘুৰাই ঘুৰাই পকাই যাব লাগিব ফ্ৰেমখনৰ ভিতৰেদি। এয়া আমাৰ ফ্ৰেম ৰেডি হৈ গ'লগে, মানে এটা অংশ ৰেডি হৈছে। মই এইখিনি গুলপীয়া কালাৰ দিছো দুইটা সাইডতে। এতিয়া এইখিনি সাইডত দিম মই হালধিয়া ৰং, আপোনালোকে যি মন যায় দিবলৈ পাৰে। এতিয়া মই এইখিনি কমপ্লিট কৰি ললো। ভিডিঅত বেছি দেখাই থকা নাই কাৰণ বেছি দীঘল হৈ যাবগে, আপোনালোকে জানে এইখিনি কেনেকৈ মেৰাব লাগে। এতিয়া মই আৰু এখন যে কাটি থৈ দিছিলো তাৰ ওপৰত এখন আঠা লগাই দিম, কিন্তু আঠাটো লগাওতে অলপমান বেলেগকৈ লগাব লাগিব। ভিডিঅ দেখা ধৰণে লগাব, কাৰণটো কিয় মই কৈ আছো এনেদৰে একদম অকমান আগৰ পৰা নলগাব, মাজৰ অংশখিনিৰ পৰাহে মানে আঠাটো লগাব। যেহেতু আমি ইয়াত ফটো এখন সুমাব লাগিব, সো তাৰ কাৰণে অলপমান সাইডে সাইডে জেগা থোৱাটো ভাল। এতিয়া আমি ওপৰ অংশখিনি এৰি দিম, কাৰণ সেইখিনিৰ পৰা আমি মানে ফটোখন সুমাব লাগিব। তো বাকিখিনি সাৱধানে আঠা লগোৱাৰ পিছত মই ওপৰত কাগজখন দি দিলো আৰু অলপমান হেচি দিছো যাতে ভালদৰে আঠাটো লাগি যায়গে। ফ্ৰেমখনৰ চুককেটা খালি হৈ থকাৰ বাবে মই ইয়াত এনে ধৰণৰ ফুল কিছুমান লগাই দিম। বহুত ইজি হয় একেটা ফুল বনোৱা। অলপমান ডাঙৰ সাইজত বনাই কেনে মই ফুলকেটা আঠা লগাই দিছো ইয়াতে। এয়া চাওক আমাৰ ফটো ফ্ৰেম ৰেডি হৈ গ'লগে। আৰু ওপৰৰ অংশখিনি যে আমি খালি ৰাখিছিলো, মানে আঠা লগোৱা নাছিলো, সেইফালদি আমি ফটোখন সুমাবলৈ পাৰিম। সো কেনেকুৱা লাগিছে জনাব। সো গাইজ, মোৰ ফটো ফ্ৰেমখন বনাই হৈ গ'ল। এতিয়া ঘৰৰ কাম কৰিব লাগে, মানে বৰ বিশেষ কাম নহয়, জাস্ট खिड़की चिड़की मारिब लगे कारण भाटीबेला टाइम हो गल और मह सोमाय जाब बेसि देरीलैके थाकिले सो हेकारण एतिया खिड़की चिड़कीबिलाक मारिब लगे और घरटो एबार सारिब लगे माने आजि जाम मामाहतर घरले अलपमान पिছত जाम और एतिया बाजिसे 4:30 और आजि थाकिम काइले गुसि आहिम तो चाओ ताते कि करिब पारो आरो व्लग तो मामाहतर घरते एन्ड करिमगे जेहेतु एतिया समय नाय गुटेखिनि काम एतिया करिब लागिबो तो फार्स्टते कामखिनि करि लओ तैছত आको आपनालक लग पाइ आसे तेनते गाइस काम साम करि आहिलु और एतिया टाइम होइसे 5:30 5:30 बाजिलहि कथाटो होइसे बहुत बेसी बरखुन दि आसे नाजानो आपनालके मोर माततो हुनिसे कि नाय बाहिरत बहुत जोर से बरखुन और मामाहतर घर जाम बुली कइसिलु किन्तु इमान बेसी जोर से बरखुन दिसे तो चाओ बरखुन तो रखे निकी एतिया बारू 5टा बाजी गल 5:30 बाजिबले होइसे आरो 6:30 7टा एनुकाले वेट करूँ तेतियालेके जदि बरखुन कमी जाय जामगे जदि नकमे तेने होले जोआटो केन्सेल हबो। सो गाइस एतिया गए आसु मामाहतर घरले माने बरखुन दिसिले आरो आमार देरी हो गल तो मामाक फोन करि दिलो एतिया मामा आमाक निबले आहि आसे आरो घर जि पिनिसु एनेके पिनि उलाइसु बारू कारण गाड़ी भितरते जाम और बोलक तेंते मामाहतर घरत गए लग पाइ आसु। सो गुड मर्निंग गाइज और काली भिडिओ करा नहल माने काली इमाने बेसी बरखुन दिसे नन स्टप 6-7 घंटा माने बरखुन दिसे और तार कारण लाइनो ना यार एक्चुअली इनभार्टर तो बेया हल और हेकारणे काली एक्चुअली भिडिओ करिबो नहलो कारण गुटेखन एन्धार हो आसे बरखुनर आवाज। एटा नेक्स्ट डे रातिपुआ 9टा मान बाजिसे सागे अलपमान आगत हुइ उठिलु ताके भाबिलु ब्लग तो स्टार्ट करि दिउ बुली আজি ময়ো আছো ব্লগত আজি এও আছে एक्चुअली ए मामाहतर घरते आसिले तो जुने जुने खुदी आसिले जे भंटी कत गल ताइक देखा नाय जे तो ताइ मामाहतर घर आसिले हेतु कारणे आपनालके देखा नासिले एटा কথা কই দিउ পিছে মই কেতমানৰ আগত মোৰ কমিউনিটি পোষ্টত খুদিছিলো যে মোৰ ভন্টিৰ লগত কিবা ভিডিও বনাব পাৰো নেকি তো আপোনালকে ইমানে মোক মানে সাজেশন দিলে যে চ্যালেঞ্জ ভিডিও কৰিব লাগে নহলে মেকআপ চ্যালেঞ্জ ধৰক বহুত কিবাকিবি ডান্সৰ কিবাকিবি বহুত কিবাকিবি মানে চ্যালেঞ্জৰ কথা কৈছিলে तो तार कारणे आजि भाबिसु भंटीर लगत हे तारे भितरत एटा बा दुटा चैलेंज करिम बुली किन्तु एतु व्लगत देखा ना हबो अलरेडी एतु भिडिओ अकनमान दीघल होइसे तो हेतु कारणे हेकेटा चैलेंज भिडिओ बेलेग एटा भिडिओ देखा पाबो आपनालोके तो साबले एकेबारे नापाहरिब आरो इंटरेस्टिंग हबो भिडिओ केटा के लेरुआय हाय कइ दिया एबार नमस्कार लेका एनेके कइ दिया आमा माजु कक्का तुम कि भाला माना मैं भिडिओ करते हम आओ नागे कि हम इतना तुम कथा तो भाले मोर भिडिओ शेष हो थी पिछफाले बोला कलगस परिले आमार 3 जोपा मान भांगिले और तार कारण आमार जुइखालटो भांगी थाकिले ताके कका मात्र काटी कोरी पेलाबले लय गयसे एखिनि ताके देखुवाइसु आरो आपनालोको। ओके सो गाइस आमी एक्चुअली दुटा चैलेंज करिम तारे एटा चैलेंज आपनालोको कइ दु की करिम तो आपनालोके अकमान गेस करिबो पारिसे सागे मेकअपर वस्तु लय आइसु आरो चैलेंज तो करिम सिस्टर डिड माय मेकअप चैलेंज माने भंटिए मुक मेकअप करिबो काका आपनालोके बर्तमान जोंदो क्लिप देखिले हे आमार खनमुखते एटा नामघर आसे ना आरो हे नामघर टाका भागवतखन आजि उलियाइसिले आरो गाउँखन माने घुराइसिले माने भागवत भ्रमण कराइसिले सो ताके आपनालोके अलमान क्लिप एटा देखालु खरुके गुटे गाउँखने घुराइसे आरो आमार घर खनमुखतो एनेके रखिसिले तो ताके भाबिलो आपनालोकको देखुवाइ दिउ तो ভাল লাগিলে এতিয়া ব্লগটো তেন্তে বেছি দিঘল নকৰো আজি ব্লগটো এখিনি এন্ড কৰিবলৈ লৈছো যদি ভাল লাগিলে এটা লাইক কৰিবলৈ নাপাহৰিব আৰু যদি কোনোবা নতুনে মোৰ চেনেলটো বৰ্তমান চাই আছে তেনেহলে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি দিব কাৰণ আপোনালোকে সাবস্ক্ৰাইব কৰিলে আপোনালোকৰকো পইচা পাতি নাযায় একদম ফ্ৰী হয় যদি আপোনালোকে সাবস্ক্ৰাইব কৰে তেনেহলে আমি মানে বহুত মোটিভেটেড হওঁ আৰু भिडिओ बनाई जाबले और बेसि माने भल लगे आग्रही हो जाऊँगे तो तार कारण प्लिज चैनल सबसक्राइब कर भिडिओ लाइक एटा कर दी। तो आजिले तेंते आहिसु आगो लग पाम एटी नतुन भिडिओर सहित। तो ठीक आछे तेंते आजिर भिडिओ चोৱাৰ বাবে बहुत बहुत धन्यवाद। बाय बाय।